No matter what you ride, but ride. Let's go and explore the Northeast India, Assam and Arunachal Pradesh. My name is Ghor, Mundi. I am going to go to the house. I am going to go to the house. Arunachal, we are coming once again. Very cool, peaceful, and we have a hanging in one legacy. A summer rocket, Mohadevo, Agatha, and a tolerant safe girl child. I'm going to go to the toll gate.
কথা দেখিছে তত্তে তত্তে মানে জয় শ্রী রাম বানর কেনা বড়ুয়া সারি অলি বুলি কয় এখনি ইয়ার পৰা বাওঁফালে গলে আপুনি ভৈরবকুণ্ড সরি ভৈরবকুণ্ড নহয় মহাভৈরব তারপর অগ্নিগড় দৰং কলেজ এইবোৰ পাব এইফালে আমি চিধা যাম মিশন চাৰিআলি ফালে মিশন চাৰিআলি আহি পাইছোঁ তেজপুৰৰ মিশন চাৰিআলি ইয়াৰ পৰা সোঁফালে আপুনি লখিমপুৰ ধেমাজি ইটানগৰ এইফালে গুচি যাব পাৰে বাওঁফালে তেজপুৰ টাউনলৈ যাব আমি চিধা যাম সোমফালে লখিমপুৰ এইবাৰ আমি ইফালে যাওঁ ওৰাঙৰ ফালে ঢেকীয়াজুলি ওৰাং মঙলদৈ হৈ গুৱাহাটী যোৱা ৰাস্তা এইটো এইবিলাক গুৱাহাটী যোৱা বাছ তেজপুৰ গুৱাহাটী যোৱা বাছ মঙলদৈ হৈ কেনা চাৱনি তেজপুৰৰ এটা সময়ত বহুত আহিছিলোঁ তাৰপিছত চাকৰিকেইটাকেইটা তিনিচুকীয়া নুমলীগড় গুচি যোৱাৰ পিছত সম্পৰ্কবোৰ কমি আহিলে মোৰ ঘৰলৈ অহা হয় মাজে মাজে তেজপুৰ মেডিকেল কলেজ এইখনক কেন্দ্ৰ কৰি ভাল মাৰ্কেটিং কৰি উঠিছে আগতে এইবোৰ ঠাইত একোৱেই নাছিলে পথাৰ গোটেই তাৰ মাজত আহি পেলাই এই মেডিকেল কলেজখন বনোৱাৰ পিছত ভাল হৈছে ওচৰ পাঁজৰৰ মানুহবিলাকে দোকান পোহাৰ দিব পাৰিছে ঢেকীয়াজুলি চহৰত সোমাইছোঁ ইয়াত ফাৰ্নিচাৰবোৰ ভাল পায় আৰু বৰ সস্তা বুলি শুনিছোঁ ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলবিলাকৰ মানুহবোৰে ফাৰ্নিচাৰ ল'বলৈ ইয়ালৈকে আহে বুলি জানো কাঠবোৰো ভাল হয় আৰু দামটোও কম মাৰা মোৰ দেউতাৰ বংশৰ বহু মানুহ আছে ইয়াত তেনেকৈ অহা নহয় এতিয়া আমি ইয়াৰ পৰা মাজবাট হৈ পেলাই শ্বেৰগাঁও যাম কিন্তু ভোকত অৱস্থা শেষ গতিকে কিবা এটা খাই ল'ম আৰু ওৰাঙলৈ আহি পেলাই যদি ওৰাঙৰ ৰসগোল্লাই নাখালোঁ কি খালোঁ ভাই গতিকে বোলা প্ৰথমতে পেট পূজা তারপর বেলেগ চিন্তা শাস্ত্ৰত লিখা আছে সোতৰ নং অধ্যায়ৰ বাৰ নং খণ্ডত নে কিমানত লিখা আছে বোলে খোৱাটোৰ ভিডিঅ' কৰিবই লাগে বোলে গতিকে আপোনালোকে লুপ চুপ নকৰিব আমিও শান্তি
হাইওয়ে লোয়া হয়ে গেল, এতিয়া যাম। অলপ আগুৱাই আহিছিলোঁ খাবৰ কাৰণে, এতিয়া আমি বাওঁফালে ঘূৰিম। একচুৱেলি তেজপুৰৰ ফালৰ পৰা আহিলে সোঁফালে ঘূৰিব লাগে ৰোড ওৰাং চাৰিআলিৰ পৰা, কিন্তু আমি চাহ খাবলৈ আগুৱাই আহিছিলোঁ কাৰণে আকৌ যিহেতু তেজপুৰৰ ফালে ঘূৰি দিম, গতিকে আমি এতিয়া বাওঁফালে ঘূৰিম শ্বেৰগাঁৱলৈ বুলি। বাওঁফালে ঘূৰিম এতিয়া মাজবাটৰ ৰাস্তালৈ। এইফালেদি টেঙা ভেলী 170 কিলোমিটাৰ, শ্বেৰগাঁও 133 কিলোমিটাৰ, কলকাতাং 100 কিলোমিটাৰ, মাজবাট 12। চ' আমাৰ নেক্সট টাৰ্গেট হ'ল বালেমু চেকপোষ্ট, তাৰপিছত বালেমুত ILP দেখাব লাগিব আৰু অৰুণাচলত সোমাই যাম। তাৰপিছত চাওঁ এতিয়া আকৌ ভাত খাবলৈ ক'ৰবাত ৰখোঁ না গৈয়ে থাকোঁ। চ' অৰুণাচল হিয়েৰ উই কাম। ধুনীয়া ৰাস্তা, সঁচাকৈ বিৰাট ধুনীয়া ৰাস্তা। ওৰাঙৰ পৰা মাজবাটৰ ফালে সোমাই দিয়াৰ পৰা মাজবাট পাবলৈ আৰু 3-4 কিলোমিটাৰ আছে আমাৰ। বিৰাট ধুনীয়া ৰাস্তা মাজবাট টাউন, আৰু মাজবাট ঠাইখনে হয়তো মোক অলপ ভালকৈ চাব বিচাৰিছে, যাৰ আহি পোৱাৰ লগে লগে ষ্টপ বুলি লিখি পেলাই এই ৰেলৱে গেটখন বন্ধ কৰি থৈ দিছে। ৰেল গেটখন দাঙিলেই হ'ল, একদম আক্ৰমণ আক্ৰমণ বুলি ৰামায়ণ মহাভাৰতত দেখাৰ দৰে এইয়া আক্ৰমণ নাই। আমি শান্তিপ্ৰিয় মানুহ বাগানৰ মাজে মাজে, আৰু বিশেষকৈ বড়ো গাঁওবোৰৰ মাজে মাজে আহি আছোঁ। মনটোকে ভাল লাগি গৈছে, নিজৰ নিজৰ লাগি গৈছে। শুক্ৰাচাৰৰ ডাঙৰ দীঘল হোৱা, বড়ো ভাই ভনীবিলাকৰ মাজত ডাঙৰ দীঘল হোৱা, বড়ো লাইফষ্টাইল, বড়ো কালচাৰ খুব মৰমৰ। আৰু বিশেষকৈ এই দোকানত বহুত দেখিবলৈ নাপাওঁ, এই আৰনাইবোৰ দেখিবলৈ নাপাওঁ আজিকালি থকা ঠাইখনত, যোনটো শৈশৱ শৈশৱ যৌৱনৰ সংগী আছিলে গোটেইখনত। আজি ৰাইড কৰি থাকোঁতে তেনেকৈ বড়ো গাঁওবোৰৰ মাজেদি আহিবলৈ পাওঁতে বড়ো ভাই ভনীবিলাকক দেখি ভাল লাগিছে। অৰুণাচলৰ পাহাৰবোৰৰ ওচৰলৈ আহি পাইছোঁ যেন লাগিছে, চাৰিওফালে কেৱল পাহাৰ সমুফালে। ত' হয়তো খুব কম সময়ৰ ভিতৰতে বালেমু সোমাই যাম, আগতে অহা নাই এইফালে, প্ৰথমবাৰৰ কাৰণে আহিছে এইটো ৰাস্তা দি, গতিকে তেনেকৈ আইডিয়া নাই কিমান দূৰ কম। হৈ গৈছে এতিয়া ওপৰলৈ বগাই আছোঁ আৰু, বহুত সময় প্লেনত চলালোঁ। শ্বেৰগাঁও ইমান বেছি ওখ নহয়, কিন্তু তথাপিও বিয়াৰৰ জাষ্টিফাই কৰিবলৈ নিজক লিখিছে বিয়াৰ কাটছ মাউণ্টেইনছ বাট কানেক্টছ হাৰ্টছ। পাহাৰবোৰ কটাৰ কাৰণে আমিবোৰে খং কৰি থাকোঁ যে পাহাৰবোৰ ধ্বংস কৰা, প্ৰকৃতিক ধ্বংস কৰা, তাৰো কিছুমান কাৰণ আছে। ডেভেলপমেণ্টৰ কাৰণে কিছুমান কাম কৰিবই লাগিব, তাকেই বুজাইছে। এই ৰাস্তাটো নোহোৱা হ'লে হয়তো মই শ্বেৰগাঁও কাহানিও নাহিলোঁ হয়, বা ৰাস্তাবোৰ ভাল নোহোৱা হ'লে টেঙা ভেলীৰ যোনটো দুৰ্গম ৰাস্তা, সেই ৰাস্তাটো যদি ভালকৈ নাৰাখিলে হয় বিয়াৰ হয়,
তেনেহলে তামাংজোৰ কথা কল্পনা অনুকৰিলো হয় অকলে অকলে তেনেকুৱা কথা গতিকে কিবা এটা পাবলৈ কিছুমান বস্তু অলপ চেক্ৰিফাইচ কৰিব লগা হ'বই বাট ছাষ্টেইনেবল ডেভেলপমেণ্ট এইটো মেইন বস্তু যদি ছাষ্টেইনেবল ডেভেলপমেণ্ট নাথাকে তেনেহ'লে ডেভেলপমেণ্টটো মূল্য মানুহৰ বেদীগৰাকীয়ে ভয়ে খাইছে নে মোকেই ৰেকৰ্ড কৰিছে ধৰিব পৰা নাই আৰু তাই ভিডিঅ' কৰাত লাগি আছে হঠাতে চেল্ফি লৈ লৈ এতিয়া চেল্ফি লৈ পেলাই কেমেৰাটো ওফালে কৰি থৈ দিছে ৰাইডাৰ বুলি ৰেকৰ্ড কৰিছে নাজানো আৰু কিন্তু এটা ঠিক বেক কেমেৰা নহয় ফ্ৰণ্ট কেমেৰা ইউজ কৰি আছে মোৰ 3 কিলোমিটাৰ শ্বেৰগাঁও 89 উইছ ইউ এ ছেফ এণ্ড হেপি জাৰ্ণি থেংক ইউ আই কৈছোঁ চিনটো চাওক কি সুন্দৰ দৃশ্য ভাইটি দুটাক লগ পাইছিলোঁ ইয়াত এইখিনিত ৰখোঁতে চ' তেওঁলোক এইখিনিতে এনেই ফুৰিবলৈ আহিছে যাবগৈ ঘূৰি আমি গৈ থাকোঁ আহিছেনে ভাইটি ইয়াতে আমি আই এল পি দেখাব লাগিব অৰুণাচল সোমালোঁ চ' অসম এৰি এতিয়া অৰুণাচল আই এল পি চেক কৰোৱা হৈ গ'ল চ' বেলেগ মোক সোমাই গ'লোঁ মানে অৰুণাচল সোমাই গ'লোঁ চ' ৰঙানীলা ফ্লেগবোৰো আৰম্ভ হৈ গ'ল লগে লগে অলপ যদি অফ ৰোডিং নাপাওঁ মজা নালাগিব গতিকে অকণমান অফ ৰোডিং
Shergaon humalu olop dei koilo iccha koriye thai proi meli olop phuti chuti korilu ekhini par hoye amar homestay tu ase boli koise so pai jam etiye আজিরাতি ইয়াত থাকিম রেডবেরি রিভার ভিউ হোমস্টে শেরগাঁও বিশ্বজিৎ রেডি সোফা বিছনা হিটার এটা অন্য বস্তু থবলৈ দিছে Shake, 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 shake